31 জানুৱাৰী পৰা আৰম্ভ হ'ব সংসদ অধিবেশন 6 এপ্ৰিল পৰ্যন্ত চলিব এই সংসদ অধিবেশন চলিত বৰ্ষৰ এইখন হ'ব প্ৰথমখন সংসদ অধিবেশন 66 দিনীয়া দীঘলীয়া সংসদ অধিবেশন হ'ব উত্তপ্ত মুঠ 27 বাৰ অনুষ্ঠিত হ'ব সদনৰ কামকাজ 1 ফেব্ৰুৱাৰীত কেন্দ্ৰীয় বাজেট দাখিল কৰাৰ সম্ভাৱনা সংসদীয় পৰিক্ৰমা মন্ত্ৰী প্ৰহ্লাদ যোশীয়ে প্ৰকাশ কৰিছে এই কথা আনহাতে ৰণনীতি প্ৰস্তুত কৰিছে বিৰোধী পক্ষই মূল্যবৃদ্ধি ধৰ্মীয় মেৰুকৰণ নিবনুৱা সমস্যা আদি বিষয় উত্থাপন কৰিব কংগ্ৰেছে